好喜呀！不喜呀，不喜呀！哎，都叫李先，叫李先，叫李先！来，三弟叫李先，叫李先，叫李先！阿妈咋比？阿妈咋比？ইমা বিবাদৰ কাৰণে আমি তিনি বছৰ ধৰি অংগ্ৰাম কৰি আহিছোঁ আৰু আমাৰ সেই অসমৰ মাটি কোনো পৰ্যায়ে অৰুণাচলীক গঠাই দিব নোৱাৰোঁ বুলি আমি তিনি বছৰে আমি অংগ্ৰাম কৰি আজিলৈকে অংগ্ৰাম কৰিয়ে আছোঁ কৰিয়ে থাকিম আৰু ৰণুজ পেগু ডাঙৰীয়াক আমি হকিয়াই দিছোঁ ৰণুজ পেগু ডাঙৰীয়াই আমাৰ ভোটৰ লগত গাদীত বহি পিনি ৰজা গাদীত বহি পিনি আজি আমাৰ জনসাধাৰণৰ দুখ বুজি নোপোৱা হৈ গ'ল চৌবিছ চনৰ ইলেকশ্যনত আমি তাৰ প্ৰত্যুত্তৰ দিবলৈ আমি সাজু হৈছোঁ স্থানীয় হিচাপে মই ক'ম যে এইটো দীৰ্ঘদিনৰ পৰা এটি তেওঁলোকে আমাক আজাখন কৰি আহিছে তেওঁলোকৰ তিনিসুঁতিত আছিলে সীমা তিনিসুঁতিৰ পৰা তেওঁলোকে আকাশখন কৰি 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 আজি আমাৰ মাজমজিয়াত পাইছেহি আৰু পুৰুষী তেওঁলোকে সংবাদ মেল পাতি পেলাই মন্ত্ৰীক মাতি আমাক কোনো খবৰ দিয়া নাই তেওঁলোকৰ ভিতৰুৱাকে সেইটো মাতি আনি ক'ম বুলি ভাবিছিলে আমি তাত গৈ উপস্থিত হোৱাৰ কাৰণে তেওঁলোকৰ একদম ক্ষুব্ধ হৈ গ'ল ক্ষুব্ধ হৈ তেওঁলোকে আমাৰ লগত হতাহতি কৰি মাৰপিট কৰিছে সেইটো তেওঁলোকে কৈছে তেওঁলোকে চোচা লৈছে তেওঁলোকে মানুহ মাৰিছে আমাক আমিতো ইয়াৰ পৰা একো নিয়া নাই সন্ধ্যা হাতে আমি শান্তিপূৰ্ব ভাৱে গৈছোঁ তেওঁলোকে দা কটাৰী সকলো লৈ আহিব পাৰে আমাৰ মানুহে হাতত কটাৰী এখনো নিব নোৱাৰে এইটো আমাৰ চৰকাৰৰ নিয়ম তেওঁলোকে চব লৈ আহিব পাৰে গতিকে তেওঁলোকে সকলোখিনি অস্ত্ৰ শস্ত্ৰ লৈ আহিছে আমিতো শান্তিপূৰ্ব ভাৱে আমাৰ ইয়াৰ পৰাই আমাক ন্যস্ত কৰি পঠিয়াই দিছে পুলিচে পুলিচে লৈ গৈছে আমাক ইয়াৰ পৰা পুলিচে নিয়াৰ পিছতো আমাক তাত গৈ পেলাই তেওঁলোকে আমাৰ যোৱাৰ লগে লগে তেওঁলোকে ক্ষুব্ধ প্ৰতিক্ৰিয়া কৰি আমাক প্ৰতিবেদন দিব নিদি গতিয়া গতি কৰি কাজিয়া আৰম্ভ কৰিলে সম্পূৰ্ণ তেওঁলোকে আমাৰ অসমৰ কোনো সুবিধাৰ অৰ্থে অহা নাই অৰুণাচলৰ সুবিধাৰ কাৰণে অহাৰ নিচিনাই আমাৰ সম্পূৰ্ণ হৈ গ'ল সেইজন কোনো চৰকাৰী গাঁও বুঢ়া নহয় তেওঁলোকে বনাঞ্চল ধ্বংস কৰি বনাঞ্চলত গাঁও পাতি বাস কৰা মানুহ তেওঁলোকে গছক গছ কাটি বাস কৰিছে তেওঁলোকে তাত আমাৰ ফৰেষ্টৰ গছ কাটি তেওঁলোকে তাত বাস কৰিছে গতিকে তেওঁলোকে অৰুণাচলৰ লগত সম্পূৰ্ণ এইটো কি বুলি কয় মোকামিলা কৰি মাটি ভাগ পোৱা আশাত তেওঁলোকে ভগাই লোৱা আশা তাৰমানে মেটিয়ালি কৰি যিমানখিনি এতিয়া গণ্ডগোল মারপিট হাই কাজিয়া গোটেই মানে গুলিয়াগুলি চলি গৈছে চবে চাইছে সবেই শুনিছে রাইজে হাকি হৈ আছে রাইজে এতিয়া যুদ্ধ লাগি আছে ইয়াত হাকি হবলৈ আৰু কোনো বাকী নাই সবেই জানি আছে সম্পূৰ্ণভাৱে জানাৰ পাছত এতিয়া অতি সোনকালে আমাৰ মাটি বিভাগৰ মণ্ডল কি কি আছে এইবিলাক সব মানে আহি পিনি আমাক অতি সোনকালে ডি চি চি এছ পি চি এছ পি গোটেই আহি মাটি যোগ কৰি আমাক মানে চমজাই দিব লাগে অতি সোনকালে নহ'লে চমজাই নিদিলে আমি ইয়াত মারপিট হৈ থাকিব কাৰ মাতা ক'ত যাব আমিতো নেৰো আমি নেৰো ইয়াত বজাৰ চজাৰ জীয়া দৌল উৎসৱঞ্চীৰে আপ ডাউন কৰি মানে ৰাজগড়টো একদম ওলালেই মানে এই উভাবলৈ নাই আৰু ইয়াৰ নাই দুইঘৰ না তিনিঘৰ এই ভিতৰত আছিলে তাৰ পৰা ওলাই মানে ইয়াত বহবাস কৰিলে এতিয়া মাটি দখল কৰিছে তেওঁ এতিয়া মাটি দখল কৰি মানে ইহঁতৰ নিজস্ব কৰিবলৈ এই অকৰা মিচিং জাতিটো নিজৰ জেগা নিজৰ পদূলি নিজৰ ৰাস্তা বিক্ৰী কৰি অৰুণাচলৰ মানুহে তাত চতালে চতালে চাকৰ কৰি চাকৰ নাকৰ সেইকাৰণে মানে অৰুণাচলটো সৰু জাতি আমাৰ ইমান অসম বৰ অসমৰ মানুহ ইয়াত কিমান জনজাতি আমি মিলিজুলি ইয়াত বসবাস কৰি আছোঁ আজি এই মিচিঙে নাজানে Kalau suap gue nyasi sih kata gue minggu menang. Belakang tuh. Iya, ternyata sih dong.